ভোটাধিকাৰ হৈছে আমাৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ এক অন্যতম আহিলা। আজি ঢিং সমষ্টিৰ মৈৰাবাৰীত ভোটাৰ দিৱস পালন কৰা হয়। সমগ্ৰ দেশৰ লগত সংগতি ৰাখি মৈৰাবাৰী অঞ্চলৰ 160ৰ পৰা 181 নং ভোট কেন্দ্ৰৰ BLOসকলে মৈৰাবাৰী ME মাদ্ৰাছাৰ প্ৰেক্ষাগৃহত ৰাষ্ট্ৰীয় ভোটাৰ দিৱস পালন কৰে। আজিৰ এই ভোটাৰ দিৱসত দিনটোৰ তাৎপৰ্য দাঙি ধৰে প্ৰধান শিক্ষক তথা BLOৰ পৰ্যবেক্ষক হিবজুৰ ৰহমানে। আজিৰ এই ভোটাৰ দিৱসত অংশগ্ৰহণ কৰা নতুন ভোটাৰসকলক প্ৰতীক, কলম আৰু ফুলেৰে আদৰণি জনোৱা হয়। উপস্থিত ভোটাৰসকলক নিৰ্বাচনী আয়োগৰ শপতনামা পাঠ কৰায় গৌতম দেৱনাথে। ৰাষ্ট্ৰীয় ভোটাৰ দিৱসত ন পুৰণি ভোটাৰ উপস্থিত থকাৰ উপৰিও ছুপাৰভাইজাৰ ক্ৰমে ৱাহিদুৰ ৰহমান, আমিনুল ইছলাম, মৈৰাবাৰী, হাতীমৰীয়া, তাঁতিকটাৰ গাঁওবুঢ়া ক্ৰমে ৰুহুল আমিন, আবুল মালেক, আবুল কাছেম উপস্থিত থাকে। প্ৰতিগৰাকী ভোটাৰে যাতে তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰে তাৰ বাবে বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ ছুপাৰভাইজাৰ হিবজুৰ ৰহমানে BLOসকলক আহ্বান জনায়। ভাৰতীয় নিৰ্বাচনী আয়োগ 1950 চনৰ 25 জানুৱাৰী তাৰিখে গঠন হৈছিল। সেই মৰ্মে আজিৰ দিনটোক ৰাষ্ট্ৰীয় ভোটাৰ দিৱস হিচাপে পালন কৰা হয়। আজিৰ দিনটোৰ তাৎপৰ্য হৈছে আমাৰ ভোটাৰসকলক সচেতন কৰা, তেওঁলোকে যাতে নিজস্ব মতামত অনুসাৰে ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে তাৰ বাবে প্ৰতিজন ভোটাৰক সচেষ্ট কৰাই হৈছে আজিৰ দিনটোৰ তাৎপৰ্য। আৰু প্ৰত্যেকজন ভোটাধিকাৰে যাতে তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰে তাৰ বাবে আমি তেওঁলোকক সজাগ কৰিব লাগিব। আজি কাৰণ নতুন ভোটাৰসকল বেছি সজাগ, তেওঁলোকে বেছি বুজি পায়, তেওঁলোকে ভৱিষ্যত প্ৰজন্ম, ই এটা আমাৰ কাৰণে শুভলক্ষ। শপত বাক্যটো এইটো আমাৰ নিৰ্বাচন আয়োগে নিৰ্দিষ্ট কৰি দিয়া এটা শপত বাক্য, এইটো আমি পাঠ কৰিম। মৰিগাঁৱৰ পৰা মেহবুব আনোৱাৰৰ ৰিপৰ্ট, অসম টুডে।